হেল্ল' এভৰি ওৱান গুড ইভিনিং আৰু এতিয়া বাজিছে চাৰে ছটা সাতটা বাজিব হ'ল এতিয়া আমি ওলাইছোঁ সোণাৰ উ কাঞ্চনলৈ ওলোৱা নাই ওলাম আৰু কি কি পিন্ধিছোঁ আপোনালোকক কৈ থাকিম কি কি পিন্ধিছোঁ মানে ক'ম এতিয়া কি পিন্ধিছোঁ আপোনালোকক দেখাম তাৰপিছত কোন কোন যাব সকলো দেখিব আপোনালোকে এতিয়া ওলাই মেলি লওঁ তাৰপিছত আপোনালোকক পিন্ধি যাওঁ বুলি ভাবিছোঁ আৰু এইফালে আহিছোঁ আজি সোণাৰু কাঞ্চনলৈ বুলি বহুতেই ভিৰ হৈছে আজি যিহেতু শেষ হ'ব আমি গৈছিলোঁ বাইছ তাৰিখে যিদিনাখন বাহিৰৰ পৰা ছিংগাৰ আহিছিলে তেওঁলোকক চাবলৈ পালোঁ বাৰু বিক্ৰম ৰাথোৰ আৰু আৰু কোন আহিছিলে পাহৰিল নামটো দুজন তিনিজন আহিছিলে ছানিনেই কোন তেওঁ আহিছিলে আৰু আৰু আহিছিলে আৰু এগৰাকী নামটো পাহৰি গৈছোঁ তাকে তালৈ যোৱাও কেইবাদিনো হ'ল কিন্তু সেয়াই আৰু ভিডিঅ' মানে কৰিহে আনিছোঁ মই কিন্তু একদম সময় পোৱা নাছিলোঁ সেই মাজতে মোৰ তেইছ তাৰিখে বন্ধ থাকি চৌবিছ তাৰিখে আকৌ এক্সাম আছিলে সেইটো কাৰণে মই বাইছ তাৰিখে গৈ বেছি দেৰি নকৰিলোৱে গুচি আহিলোঁ অকণমান যিমানখিনি পাৰোঁ সিমানখিনি দেখাইছোঁ আৰু আপোনালোকক এয়া অকণমান শ্বৰ্ট ভিডিঅ' কৰিম বুলি লৈছিলোঁ মানে কিন্তু একো আপলোড দিয়া হোৱা নাই একোৱেই কৰা নাই মই এয়া সোণাৰকাঞ্চনৰ গেটখন আৰু ইমান ধুনীয়াকৈ ডেক'ৰেট কৰিছে নহয় ভাল লাগি গ'ল মনটো আৰু তাত ফটো দুখনমানো আপোনালোকক লগাই দিম ফটো দুখনমান মাৰিছিলোঁ যিহেতু আমাৰ কাৰণে এতিয়া ফটোয়ে মেইন নহয় জানো সেইটো কাৰণে আৰু মানুহৰ ভিৰ আপোনালোকক দেখাম কিমান যে বহিছে দোকান আৰু এইফালে দেখিছে গৰু বিহু মানুহৰ বিহু গোসাঁই বিহু এইখিনি এইখিনি সাতটা বিহু ইমান ধুনীয়াকৈ লিখি দিছে এইটো এটা জানিবলগীয়া কথাই সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে ধুনীয়াকৈ খেলনা হেৰি মানে খে খেলিবৰ কাৰণে আছে জেগা চব আছে ধুনীয়াকৈ দোকানো আছে কিন্তু একো অনা নহ'লে দুটামান বস্তু সৰু সুৰা বস্তু দুটামান আনিলোঁ বেছি একো নানিলোঁ পচন্দ নহ'লে আনিও ভাল নালাগে মোৰ সেইটো কাৰণে মানে অধিক মাছত বগলীকণা হ'লোঁ যদিও নাজানো কিন্তু যিমানখিনি বস্তু দেখাইছিলে সেইখিনিৰ ভিতৰত মোৰ পচন্দে নহ'লে সৰু সৰু বস্তু কিছুমান মোৰ ভাল লাগিলে সেইটো কাৰণে সেই সৰু সৰু অকণমান অকণমান বস্তু তাৰমানে আনিলোঁ বেছি দেৰি ঘূৰিব নোৱাৰিলোঁ আৰু ভৰি বিষাই গ'ল গম পাইছেনে এফালৰ পৰা গৈ শেষ নহয়গৈহে নহয়গৈ আকৌ আনফালৰ পৰা গ'লেও শেষ নহয়গৈ এনেকুৱা হৈ থাকিলে আমাৰ সেয়াই আৰু বহুত মানুহ দেখিছেনে আপোনালোকে মই এফালৰ পৰা দেখাই যাম কিন্তু ভইচ মানে ভইচ ৰেকৰ্ড কৰি থাকিবলৈ মানে ভইচত দি থাকিবলৈ নহ'লে এনেকৈ মই দেখাই যাম satu <ahan> Euro মানৱ জাতি জীৱ জগতক আমি যি পৰিকল্পনা কৰিছে যি চিন্তা কৰিছে কেৱল সংগীত সাধনতে বা কেৱল গীত পৰিৱেশনতে কেইজনমান শিল্পীয়ে ব্যস্ত নাথাকি তেখেতসকলে গোটেই মানৱ জাতি জীৱ মূলৰ কাৰণে প্ৰকৃতিৰ কাৰণে আৰু সৌন্দৰ্যশীল যি কেৱল তেওঁলোকে নিৰ্বাচন কৰিছে

अनुपमकाय लगोरिया कि 30.53 मंगल अगडा আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আমাৰ কণ্ঠশিল্পীসমূহ আমাৰ সোণাৰু কাঞ্চন কৃষ্ণ कम दुख